মৰ্মান্তিক এটা ঘটনা হিচাপে পৰিগণিত হৈছে। আমি এই গোটেই ঘটনাটোৰ আমি যিসকল দোষী এগৰাকী দোষী ধৰা পৰিছে আৰু দোষীগৰাকী ভিডিঅ' কলিঙত প্ৰত্যক্ষদৰ্শী আছিল, পৰিয়ালে দেখা পাইছে আৰু ইতিমধ্যে তেওঁ আত্মসমৰ্পণ কৰিছে, কিন্তু তাৰ লগে লগে এই দোষীগৰাকীৰ উপৰিও আৰু নিশ্চিতভাৱে ইয়াৰ কোনোবা জড়িত থাকিব পাৰে, পৰিয়ালে এই অভিযোগ আনিছে যে 10 মিনিটত কোনো শব্দ নোহোৱাকৈ 3গৰাকী ব্যক্তিক হত্যা অত্যন্ত জঘন্যভাৱে, এইটো সম্ভৱ নহয়, ইয়াৰ লগত নিশ্চিতভাৱে আৰু কোনোবা জড়িত থাকিব পাৰে। প্ৰথম কথা হ'ল, যিগৰাকী ইতিমধ্যে কৰায়ত্ব হৈছে তেওঁ কঠোৰৰ পৰা কঠোৰতম শাস্তি হ'ব লাগে, তাৰ লগে লগে গোটেই হত্যাকাণ্ডত জড়িত হৈ থকা প্ৰতিগৰাকী ব্যক্তি কঠোৰৰ পৰা কঠোৰতম শাস্তি হ'ব লাগে, ফাষ্ট ট্ৰেক কোৰ্টত গোটেই বিচাৰ প্ৰক্ৰিয়া চলিব লাগে আৰু যাতে পানী নহৰকা ধৰণৰ যাতে কেছ ডায়েৰী গঢ়ি তৈয়াৰ কৰে, তেনেধৰণে থানাৰ পৰা দিয়া হয়, সেই সম্পৰ্কত মুখ্যমন্ত্ৰীৰ অফিচৰ পৰা পুংখানুপুংখ পৰ্যবেক্ষণো লাগিব আৰু তদন্ত প্ৰক্ৰিয়াটোত বিশেষ মুখ্যমন্ত্ৰীৰ অফিচৰ পৰা তেওঁলোকৰ তদাৰকী লাগিব, কাৰণ শিথিলতা আহিলেই আৰু যদি দোষী জড়িত হৈ আছে তেওঁলোক হাৰি যাব। গতিকে আমি বিচাৰিছোঁ আইনৰ গন্ধিত কঠোৰৰ পৰা কঠোৰতম শাস্তি হ'ব লাগে, এনেকুৱা ধৰণৰ হত্যা যাতে ভৱিষ্যতৰ দিনত কোনেও কৰিবলৈ সাহস নকৰে তেনেকুৱা ধৰণৰ শাস্তি প্ৰদান কৰিব লাগিব। এইটো আমাৰ সমগ্ৰ অসমৰ ৰাইজৰ দাবী। এনেকুৱা জঘন্য কাণ্ড আধুনিক সমাজত, সভ্য সমাজত কোনো মানুহে কেতিয়াও কৰিব নোৱাৰে, গতিকে আমি বিচাৰোঁ যে এই হত্যাই শেষ হত্যা হওক। আৰু তাৰ লগে লগে যিগৰাকী ছোৱালী, সৰু ছোৱালী যিগৰাকী অংকিতা ঘোষ এতিয়াও জীৱিত অৱস্থাত আছে, তেখেতৰ শিক্ষা এতিয়াও আধৰুৱা হৈ আছে, গতিকে নিশ্চয় এটা অৱস্থাত আছে। চৰকাৰৰ দায়িত্ব হ'ল শিক্ষাৰ সকলো দায়িত্ব যাতে চৰকাৰে গ্ৰহণ কৰে আৰু পৰৱৰ্তী দিনত চৰকাৰ তৰফৰ পৰা সংস্থাপনৰ যাতে ব্যৱস্থা কৰে, উচিত সংস্থাপন যাতে দিয়ে, এই কথাও আমি চৰকাৰৰ ওচৰত দাবী উত্থাপন কৰিছোঁ। কাৰণ দুৰ্ভাগ্যা ছোৱালীগৰাকীৰ অংকিতা ঘোষৰ এতিয়া কোনো নাই, সহায় সাৰথি নাই, শিক্ষিত উচ্চ মানে ভাল শিক্ষা ল'বৰ কাৰণে গৈ আছিল কাজিৰঙা ইউনিভাৰ্চিটিৰ BBAৰ ছাত্ৰী, পঞ্চম ষান্মাসিকৰ ছাত্ৰী, গতিকে পৰৱৰ্তী দিনসমূহত এটা ষান্মাসিক এতিয়াও বাকী আছে। গতিকে শিক্ষাৰ দায়িত্ব, সংস্থাপনৰ দায়িত্ব চৰকাৰে ল'ব লাগিব, এইটো তেওঁলোকৰ নৈতিক দায়িত্ব, এই দায়িত্ব যাতে চৰকাৰে পালন কৰে, যাতে কেৱল মাত্ৰ ইয়াত আহিয়েই বক্তব্য ৰাখিয়েই মুখ্যমন্ত্ৰীয়ে দায়িত্ব নাহামৰে পাহৰি যাতে নাযায়। সেইকাৰণে পুনৰ আমি ক'ব খোজোঁ যে দোষীৰ সম্পৰ্কত, সমগ্ৰ ঘটনাটোৰ সম্পৰ্কত পুংখানুপুংখ তদন্ত, দোষীৰ কঠোৰৰ পৰা কঠোৰতম শাস্তি, তাৰ লগে লগে অংকিতা ঘোষৰ শিক্ষাৰ দায়িত্ব আৰু সংস্থাপনৰ দায়িত্ব যাতে চৰকাৰে গ্ৰহণ কৰে, তাৰ কাৰণে আমি অসম জাতীয় পৰিষদৰ তৰফৰ পৰা আমি